Hi guys, welcome to my channel. Aji Haroswati Puja hikarne moi aji hetia he gathui ulaisu tar pisot ami kapur pinim pisok lok pai asu. Bye. So guys, hetia moi dress pini taiyar hoi golu. Hetia ami puja korim kintu puja kora pisot এইটো মই চাকি জ্বলাব নোৱাৰোঁ। সেই মই এতিয়া মেকআপ কৰা নাই, কেলেকি এতিয়া পূজা কৰিম মই, আৰু এতিয়া মই চাকি জ্বলাব নোৱাৰিম কিয়কি মই সৰু হয় আৰু মামীয়ে মোৰ হেল্প কৰিম। তুমি ফুলটো দিয়া। ভগবান মোক ভালকে পঢ়া শুনা কৰাবা আৰু মোক গেঠি নবনাবা। আঠিয়া কৰৰে মেলিছে এঠু আই সৰস্বতী নেৰিবা মোক। কোৱা মনৰ কথা কোৱা। ভগৱান মোক ভালকে গেঠি নবনাবা, মোক ভালকে পঢ়াবা, মই অকণমানে বুবাই চাম আৰু কিন্তু তুমি মোক গেঠি নবনাবা আৰু মোক মনত থবা কথাবিলাক, পঢ়া শুনাবিলাক বেছি দি মই চব পাহৰি যাওঁ, মোক মনত পেলাই দিবা। সো ফ্রেন্ডস, এতিয়া আমি খাম, তারপর মেকআপ করি। চাওক মামিয়ে এতিয়া রুচি বনাই আছে, গরম গরম রুচি আর পায়ক। হব যা, বহাগে মোৰ ঘৰে গল। ওকে বলো কিটা আমি। হাই ফ্রেন্ডস, এতিয়া মামিয়ে মোক বনাই দিছে, এতিয়া মই খাম। এইটো বহুত টেষ্টি লাগিছে, কিন্তু এতিয়া মই মেকআপো কৰিব আছে তথা, কিন্তু ফাৰ্ষ্টতে খাই লওঁ। ভোকোটো লাগিছে, ভোকো লাগিছে, ফটাফট খোৱা আৰু কেনেকুৱা হৈছে কোৱা। টেষ্টি, সোনকালে খাই লোৱা, তাৰপিছত মেকআপ। স্কুলতো যাব আছে, গুড্ডুৱে ফ্ৰক পিন্ধিব আৰু কুঁহিয়ে লেহেংগা, গপুৱে মেখেলা চাদৰ, মই পিন্ধিছোঁ খাগৰা। তো এতিয়া মেকআপ চুৰু হ'ব, মেকআপ চুৰু হ'ব এতিয়া। টেং টেতে তো গাইজ, এতিয়া আমি ওলাবলৈ আহিছোঁ, এতিয়া আমি আহি লৈছোঁ ন, এতিয়া বলক কেতিয়া যাওঁ। ক'ত যোৱা,
সরস্বতী পূজা মানে ও হাই আর কুহির পুরো কপি করি গেছে লাগতো আর গুড্ডুয়ে জানা কুহির আর হাই কি বাটা কথা বলে দাদু পিছত করিব লাগে কালি গা বেয়া হৈ গৈছিল মুড গা বেয়া হৈ গৈছিল কালি মই বমি কৰিছিলোঁ খুচৰি খোৱাৰ পিছত মোৰ মুখখন দেখিছে বমি কৰাৰ পিছত সেইকাৰণে মোৰ মুখখন খিনাই মিনাই গ'ল আৰু সেয়ে কালিতো সৰস্বতী পূজা আছিল আপুনিতো মস্তি কৰিছে ন ক্লাছত কিন্তু মই সোনকালে গুচি গ'লোঁ কেলেকে মোৰ বমি হৈছিল কিন্তু মই এতিয়া ক্লজিং লৈছোঁ বাই যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব কিন্তু কমেণ্ট নকৰিব কমেণ্টটো মোৰ ইয়াতে নাহে বাই